প্লিজ সাবস্ক্রাইব আসামিজ মিক্সচাৰ। থ্যাংক ইউ। মোক বহুতে মোৰ ফ্ৰেণ্ড বা আপোনাৰ মোৰ ইউটিউবতো আপোনাৰ বহুতে কমেণ্ট কৰিছে যে আমাৰ বহুতো এনেকুৱা এক্টৰ এক্ট্ৰেছ আছে যিয়ে নতুনকৈ আহিছে বা আপোনাৰ বহুত পুৰণি আছে কিন্তু তেওঁলোকৰ বিষয়ে বহুতে নাজানে। ছ' সেইকাৰণে মই আপোনাৰ বহুতো এনেকুৱা মই যিবিলাক অভিনেতা অভিনেত্ৰী আছে প্ৰতিভালৈ তেওঁলোকৰ মই লগত মই চাট কৰিম, মই ইণ্টাৰভিউ ল'ম। ছ' মই ৰিচেণ্টলি আমাৰ বহুত ছুপাৰষ্টাৰ বিজু ফুকনৰ লৈছোঁ এক সৰু ইণ্টাৰভিউ, আপোনালোকে দেখিছে চাগে, হি ইজ এ লেজেণ্ড, ভোজেন বৰা ছাৰে লৈছোঁ। ছ' আমাৰ তাৰ লগতে আমাৰ নতুন অভিনেতা অভিনেত্ৰীসকলৰ আমি লোৱাটো খুবেই দৰকাৰী। ছ' সেইকাৰণে মই এই ইণ্টাৰভিউটো ল'বলৈ আহিছোঁ। থেংক ইউ ছ' মাছ। ঘুরে বাগানিয়া মন লাগ সাহাবে বেতন দিছে পাগলা আজি মন। গায়ত্রী, আমি এতিয়া এটা স্পেশাল রাউন্ড, আর সকলে জানে চাগে ৰেপিড ফায়াৰ ৰাউণ্ড, তুমি স্পীডত কুৱেশ্যনবিলাকৰ বোৰৰ এনচাৰ দিব লাগিব। চ' তুমি এনচাৰ দিবলৈ হয় এটা চুজ কৰিব লাগিব দুটাৰ ভিতৰত, নহ'লে তুমি পাছ কৰি দিবা, তুমি কমেণ্ট নিদিওঁ, ঠিক আছে? অ'কে, চ' ফাৰ্ষ্ট কুৱেশ্যনটো মই তোমাক সুধিম, অভিনেত্ৰী নহ'লে তুমি কি হ'লা এতিয়া? জুবিন অৰ পাপন, হু ইজ ইয়ৰ ফেভৰিট? জুবিন। অ'কে অ'কে, ইয়ৰ ফেভৰিট এছামিজ ফিল্ম এণ্ড হিন্দী ফিল্ম বাই অল টাইম, এখন ক'লে কথা নাই বা তুমি এছামিজ হিন্দী বা বলিউড যি কোৱা? দামিনী। দামিনী, ৱাও, সুপাৰ। তাৰিখ পে তাৰিখ, তাৰিখ পে ডাইৰেক্টটো কৰিব পাৰিবা নেকি? আৰু অসমীয়া যদি তেনেকুৱা কিবা ফিল্ম আছে যদি তোমাৰ, অগ্নিসাক্ষী, জেৰিফা ৱাহিদ, যতীন দা, ছুপাৰ ফিল্ম। এণ্ড ফেভৰেট এক্টৰ এণ্ড এক্ট্ৰেছ হিন্দী যদি কোৱা, মই মাধুৰী দীক্ষিত মোৰ অল টাইম হাৰ্ট বিট, মানে মই মাধুৰীক ইমান ভাল পাওঁ মানে। আৰু অসমীয়াৰ ভিতৰত মলয়া গোস্বামী বাইদেউ মোৰ ফেভৰেট। আৰু এক্টৰ অসমতো বেছি বিষ্ণু খাৰঘৰীয়া আছে, আৰু মই তেখেতক বিৰাট সন্মান কৰোঁ, তেখেতক ভাল পাওঁ। কিন্তু যদি হিৰোৰ আমি হেৰি কৰিবলৈ যাওঁ, যতীন বৰা, যতীন বৰা আৰু অমিতাভ বচ্চন আৰু আমিৰ খান। নতুন প্ৰজন্মৰ দুজনী বলিষ্ঠ ভাল অভিনেত্ৰী মোৰ দৃষ্টিত সকলোৱে আপোনাক তোমাৰ কয়, অমৃতা গগৈ আৰু তোমাৰ উৰ্মিলা মহন্ত, হুইজ ইয়ৰ ফেভৰেট? অ' মাই গড, বোথ আৰ ব্ৰিলিয়েন্ট এক্ট্ৰেছ। ইয়েছ, বাট মই দুয়োটাই ভাল পাওঁ, কিন্তু উৰ্মিলা মহন্তৰ অভিনয় চাইছোঁ কিছু পৰিমাণে, মাই পোৰ্ট ইজ গোইং, মই উৰ্মিলাকো পঠাম, অমৃতাকো পঠাম, কিন্তু অমৃতাকো ভাল পাওঁ, কিন্তু মই অভিনয়ৰ ক্ষেত্ৰত অমৃতাক অকণমান মই হয়তো নাজানো মোৰ ফালৰ পৰা আৰু। নতুন অভিনেতা তোমাৰ তোমাৰ কোনোবা চকুত কোনোবা ভাল যে ভৱিষ্যতে যাৰ উজ্জ্বল আছে তেনেকুৱা এটা অভিনেতা তোমাৰ চকুত কোনোবা আছে নেকি বৰ্তমান টাইমৰ ক্ষেত্ৰত তোমালোকৰ একেলগৰ? নাই, এইটো মই পাঁচ ডে মই একো ক'ব নোৱাৰিম, কাৰণ বহুত আছে, মই বহুতৰ লগতে কাম কৰিছোঁ, গতিকে মই পাৰ্টিকুলাৰলি কাৰো কথা ক'ব নোৱাৰিম, কাৰণ এইটো ষ্টাৰৰ ওপৰত কথা, গতিকে কোনে গৈ পেলাই ভৱিষ্যতলৈ মই আজি কাৰোবাৰ কথা কওঁ কোনোবা গৈ, গতিকে এইটো ক'ব নোৱাৰিম।